রঙিয়াত আজিরে পৰা আৰম্ভ হ'ল শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 93 সংখ্যক অধিবেশন। তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে কামৰূপ জিলাৰ ৰঙিয়া মৰাণজানা ভৈৰাৰ হাতীখোলা সমন্বয় ক্ষেত্ৰত উত্তৰ পূৰ্বাঞ্চলৰ সৰ্ববৃহৎ সামাজিক সাংস্কৃতিক আৰু আধ্যাত্মিক অনুষ্ঠান শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ৰঙিয়া অধিবেশন অনুষ্ঠিত কৰা হৈছে। আজি পুৱাৰ পৰিৱেশ নিকাকৰণ, প্ৰাতঃ প্ৰসংগ আৰু বৃক্ষৰোপণেৰে অধিবেশনৰ শুভাৰম্ভণি কৰা হৈছে। ইয়াৰ পাছত সেনাবাহিনীৰ শিবিৰ, মূল তোৰণ, নামঘৰৰ তোৰণ, প্ৰতিনিধিৰ তোৰণ আদি উন্মোচন কৰা হ'ব। ইয়াৰ পিছৰ কাৰ্যসূচীৰ প্ৰতিনিধি সভাকক্ষত শৰণ সমিতিৰ বৈঠক। এই অধিৱেশনৰ লগত সংগতি ৰাখি আয়োজন কৰা গ্ৰন্থমেলা আৰু প্ৰদৰ্শনীৰ দুৱাৰ উন্মোচন কৰিব ৰঙিয়াৰ পৌৰপতি অমৰেন্দ্ৰ দহকৰে। আৰু এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰলৈ যাব বিচাৰিছোঁ। পোনপটীয়া সম্প্ৰচাৰত আমাৰ সৈতে সংযুক্ত হৈছে কৈলাশ ডেকা। আমি কৈলাশৰ ওচৰলৈ আহিছোঁ। কৈলাশ, আজিৰ পৰা আৰম্ভ হৈছে, উদুলি মুদুলি পৰিৱেশে বিৰাজ কৰিছে আপোনাৰ পাছফালে দেখিছোঁ। সামগ্ৰিক পৰিৱেশ আপোনাৰ জৰিয়তে চাম। চাওক কৃপাঞ্জল, আজিৰ পৰা ৰঙিয়া যি হাতীখোলা পথাৰত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যি 93 সংখ্যক অধিৱেশন আৰম্ভ হৈছে আৰু ৰাতিপুৱাৰে পৰা এক আধ্যাত্মিক পৰিৱেশ বিৰাজ কৰিছে। চৌদিশে এক উদুলি মুদুলি পৰিৱেশ আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ যি ভকতসকল, আচলতে ভকত বৈষ্ণৱসকল আহি এই হাতীখোলা পথাৰত ভিৰ পৰা পৰিলক্ষিত হৈছে আৰু প্ৰতিগৰাকী এতিয়া আই মাতৃ হওক বা ভকত বৈষ্ণৱৰ সন্মুখত এতিয়া হৰিনামৰ পৰিত হৈ পৰা পৰিলক্ষিত হৈছে। সহযোগে প্ৰথমে যদি সম্ভৱ হয় পৰিৱেশটো দেখুৱাব আৰু এক উদুলি মুদুলি পৰিৱেশ বিৰাজ কৰিছে। যিফালে আপুনি চাই এতিয়া সেইফালে কেৱল জনসমুদ্ৰত পৰিণত হৈছে আৰু দ্বিতীয় বৈকুণ্ঠপুৰীত পৰিণত হৈছে ৰঙিয়াৰ যে হাতীখোলা পথাৰ। আৰু হাতীখোলা পথাৰৰ পৰা আমি দৃশ্যসমূহ দেখুৱাইছোঁ আৰু যিহেতু ৰাতিপুৱা বিভিন্ন ধৰণৰ ধৰ্মীয় অনুষ্ঠানেৰে আৰম্ভ হৈছে আজি অধিৱেশনৰ কাৰ্যসূচী আৰু এই মুহূৰ্তত এক সুন্দৰ পৰিৱেশ বিৰাজ কৰিছে আৰু যথেষ্ট আচলতে ভক্তসকল আহিছে। যি মহাপুৰুষজনাৰ যি আচলতে সৃষ্টিৰাজি, আচলতে সৃষ্টি আৰু কৰ্মৰ যি আচলতে ইয়াত এই মুহূৰ্তত প্ৰতিগৰাকী লোকৰ মুখত শুনিবলৈ পোৱা গৈছে আৰু যি প্ৰতিগৰাকী লোকে এতিয়া নাম কীৰ্তনে হওক বা বিভিন্ন ধৰ্মীয় অনুষ্ঠানৰ মাজত তেওঁলোকে বিলীন হৈ পৰা পৰিলক্ষিত হৈছে। সামগ্ৰিকভাৱে দৃশ্যসমূহ দেখুৱাইছোঁ আৰু কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ভকত কথা পাতিবলৈ চেষ্টা কৰিম। প্ৰথমে আমি কিছু পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু এই যদি ক'বলৈ যাওঁ যে এই যি সংঘৰ যি অধিৱেশন আৰু অধিৱেশনৰ যি নামঘৰটো, আচলতে নামঘৰত এই মুহূৰ্তত নামঘৰৰ সন্মুখত ভাগত উপস্থিত আছোঁ আৰু নামঘৰটোত এতিয়া প্ৰতিগৰাকী লোকে আহি তেওঁলোকে সেৱা অৰ্চনা কৰা পৰিলক্ষিত হৈছে আৰু তেওঁলোকৰ লগত আমি যদি সম্ভৱ হয় কথা পাতিবলৈ কিছু লোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। তাৰ পূৰ্বে আমি দৃশ্যসমূহ দেখুৱাইছোঁ যিহেতু তিনিদিনীয়া বিস্তৃত কাৰ্যসূচীৰে মহাপুৰুষজনাৰ যি বাৰ্ষিক আচলতে ৰঙিয়া অধিৱেশন আৰম্ভ হৈছে আৰু ৰঙিয়া অধিৱেশনৰ প্ৰথমটো দিনত, আচলতে প্ৰথমটো দিনতে দ্বিতীয় বৈকুণ্ঠপুৰীত পৰিণত হৈছে ৰঙিয়াৰ হাতীখোলা পথাৰ। মই এগৰাকী ভক্ত আছিল বা কৃষ্ণ আপোনাৰ ওচৰলৈ আহিছোঁ। ক'ৰ পৰা হৈছে আৰু কি ক'ব আজিৰে পৰা ৰঙিয়া অধিৱেশন আৰম্ভ হৈছে, এক সুন্দৰ পৰিৱেশ বিৰাজ। আমাৰ এইটো এটা পৰম্পৰা, আমাৰ প্ৰতি বছৰে অধিৱেশনখিনি হৈ আছে ৰঙিয়াত, ইয়াৰ আগতেও হৈ গৈছিলে। আজি আমি সুন্দৰ পৰিৱেশ দেখিছোঁ, গতিকে ভগৱন্তই কৃপা কৰক, সকলোকে কৃপা কৰক যেন অধিৱেশন ভাগি সুকৰ্মে হৈ যায়। কৃষ্ণ ধন্যবাদ জনাইছোঁ, এগৰাকী সেৱক আছে, কি ক'ব আজিৰ কাৰ্যসূচী সম্পৰ্কে জানিব। কৃষ্ণ, জয়গুৰু শংকৰ, মই ৰঙিয়াৰে বাসিন্দা হয়। ইয়াত তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে এই ৰঙিয়া মৰাণজনা হাতীহলাস্থিত শংকৰ অধিৱেশন অনুষ্ঠিত হ'ব আৰু ইয়াত ৰজনজনা উঠিব বৈকুণ্ঠ ধামৰ দৰে নিচিনাকৈ আৰু ইয়াত মুখৰিত হ'ব হৰিনামৰ ধ্বনি আৰু ইয়াত আহি মনটো প্ৰসিদ্ধ হৈ পৰে। মই ইয়াত সদায় আহি আছোঁ আৰু সেৱা কৰি আছোঁ আৰু সেৱা কৰি যাব। ধন্যবাদ, নিশ্চিতভাৱে ধন্যবাদ জনাইছোঁ। আই মাতৃসকল আছে, ক'ৰ পৰা আহিছে কৃষ্ণ? আমি গুৱাহাটী ছয়মাইল পাঞ্জাবাৰীৰ পৰা আহিছোঁ। আমি প্ৰতি বছৰে যাওঁ, এইটো আমাৰ এটা ডাঙৰ, আমাৰ মানে শংকৰ সংঘৰ এইটো এটা ডাঙৰ উৎসৱ, মানে ভকত সেৱাৰ এটা উৎসৱ আৰু, গতিকে এইটো আমাৰ চলি আহিছে, চলি থাকিব আৰু ইয়াতে আমাৰ মন, অন্তৰ মন সকলো পবিত্ৰ হয়। এখন আমাৰ তীৰ্থস্থান, তীৰ্থস্থান ভকত সেৱাৰ হয়। সঁচাকৈ সুন্দৰ এক পৰিৱেশে বিৰাজ কৰিছে কৈলাশ, আপুনি সেই পৰিৱেশ আমাক পৰৱৰ্তী সময়তো দেখুৱাই যাব। আনফালে আমি আনগৰাকী সতীৰ্থ সাংবাদিক ইনামুল ইছলামৰ ওচৰলৈ যাব বিচাৰিম। ইনামুল ইছলামে আমাক সামগ্ৰিক পৰিৱেশৰ বিষয়ে জনাব। ইনামুল, আপোনাৰ ওচৰলৈ আহিছোঁ। অৰণ্য হৈ পৰিছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 93 সংখ্যক অধিৱেশনস্থলী। ৰাতিপুৱাৰে পৰা ইয়াতে সহস্ৰাধিক লোকে ভিৰ কৰা পৰিলক্ষিত হৈছে, হৰিনাম ধ্বনিৰে মুখৰিত হৈছে সমগ্ৰ অঞ্চলজুৰি। মই কেমেৰা পিছনে দেখুৱাবলৈ অনুৰোধ জনাম, আচলতে তেওঁলোকে ৰাতিপুৱাৰ ভাগৰে পৰা এনেধৰণে তেওঁলোকে নাম কীৰ্তন কৰি থকা পৰিলক্ষিত হৈছে। অসমৰ 54 অসমৰ লগতে বহিৰাজ্যৰ পৰা অহা প্ৰায় 54 জিলাৰ তেওঁলোকে লোকসকলে আহি এনেধৰণে তেওঁলোকে নাম কীৰ্তন কৰা পৰিলক্ষিত হৈছে।
ভকতে জিরাব বুলি লন্ত হাত শঙ্করে হে জগত হজুরি ও যখন লোক আছে ইয়াতে অহা প্রায় তিনিদিনের কার্যসূচী পায় পঁচিশ লক্ষাধিক ধর্মপ্রাণ রাইজে অংশগ্রহণ করব আর ইয়াতে সেবক সেবিকা হিসাবে বহা হয়েছে প্রায় দশ হাজার লোক বহা হয়েছে অংশগ্রহণ করা পরিলক্ষিত হয়েছে বাইদেউ কি হাল হয়েছে বহু ধর্মপ্রাণ পরিলক্ষিত হয়েছে ভাল লাগছে বা সুন্দর লাগছে ভকতের সেবা কৰি পাইছো আমি শিবসাগর জেলা পাইছো ভকত বৈষ্ণব সকলে সেবা কৰিবলৈ পাই আমি অতি আনন্দ শিবসাগর জেলা আমি রঙিয়া জেলার হয় ইয়ার হয় আমি নিজকে ধন্য মানিছো আজি রঙিয়া জেলা শাখার হয়ে কিনে ইমান ভকত বৈষ্ণব আদরি পাইছো সকলোৰে খুব ভালে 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 হয় আৰু পরিবেশ তৃতীয় বৈকুণ্ঠত পরিণত হয়েছে এক কথা কবলে গেলে উত্তর পূর্বাঞ্চলের সর্ববৃহ ধর্মীয় সংগঠন শ্রীমন্ত শঙ্করদেব সংঘ শ্রীমন্ত শঙ্করদেব সংঘর রঙিয়া জেলার এক বর্ষ জোড়া এটি প্রয়াসর অন্তত আজি একটা পরম পবিত্র আর মধুময় দিন এই দিনটি হরিনামে মুখরিত হয়েছে উত্তর পূর্বাঞ্চলের লক্ষালক্ষাধিক ভকত ইয়ালৈকে আগমন ঘটেছে যাকালির বর্তমান সময়লকে সহস্রাধিক লোকের ইয়াত প্রবেশ ঘটেছে আর প্রত্যেকে নিজের নিজের দায়িত্ব পালন করেছে আপনাদের জানে যে ইয়াতে পঁয়ত্রিশখন উপসমিতি আর এখন মূল সমিতি লৈ পেলে ছত্রিশখন সমিতিয়ে নিজের নিজের দায়িত্ব পালন করেছে এতালেক চারিওফলের নিরীক্ষণ চলিছে প্রশাসন বিভাগের পর প্রত্যেককে দায়িত্ব দিয়ে আছে তেখেতসকলে নিয়াৰিকৈ দায়িত্ব পালন করেছে মূলর যখন বিষয়ববী আছে প্রত্যেকে এই বস্তুর উপর তদারক করেছে আর আমার এই বর্তমান হাতীখোলা মরাঞ্জনা জাতি বর্ণ পক্ষপন্ত আছে সকলে ইয়াতে সেবা করবলে আগবাড়ি আছে ইয়ার একটা ভাল লক্ষণ আমার মহাপুরুষ শ্রীমন্ত শঙ্কর গুরুজনে মানবতাবাদী যর্শন ধর্মীয় আধ্যাত্মিক সাংস্কৃতিক এক চেতনাবোধ আমার মাজত জগাই তুলিছিল সেয়া আমি ইয়াত পরিলক্ষিত করবলে সক্ষম হয়েছো দ্বিতীয় বৈকুণ্ঠত পরিণত হয়েছে হাতীখোলা মরাঞ্জনা পথার সোনালী অক্ষরে লিখা থাকবে ইতিহাসের সোনালী পৃষ্ঠাত